নমস্কার প্ৰিয় বন্ধু বান্ধৱীসকল, সাগৰ মহাশয়ৰ নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু তথা ৰাশিফল মণ্ডল ভিডিঅ' আলোচনা কৰোঁ। বলক তেন্তে আজি মই জানি লওঁ 16 তাৰিখে কোনকেইটা ৰাশিৰ ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগতে অনুযায়ী থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এইদৰে ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া মূল ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ। বন্ধু বান্ধৱীসকল, 16 তাৰিখে কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য উদয় হ'ব। এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হোৱা দেখা যাব। এওঁলোকে ভাগ্যৰ আচৰিত সহায় লাভ কৰিব, জীৱনত উন্নতি লাভ কৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, যি কামত হাত দিব সফল হ'ব পাৰিব, যশো দিশে এওঁলোকে আগবাঢ়ি যাব পাৰিব। এওঁলোকৰ জীৱনত আচৰিত ধৰণৰ উন্নতি ঘটিব। পৰিয়ালত সুখ শান্তিৰ ভাগ্য থাকিব। দাম্পত্য জীৱন শুভ হ'ব, প্ৰেমপূৰ্ণ শুভ হ'ব, জীৱনগুলো সম্পৰ্ক মধুৰ হ'ব, সদস্যৰ মাজত মিলাপ্ৰীতিভাৱ বাঢ়িব, চাকৰি ব্যৱসায় উন্নত হ'ব, ধনৰ ক্ষেত্ৰত আৰ্থিক অৱস্থা মজবুত হোৱা দেখা যায়। ঠিক এইদৰে চাকৰি ব্যৱসায়, স্বাস্থ্য, শিক্ষা, দীক্ষা, কেৰিয়াৰ মতে চাবলৈ গ'লে দশ দিশে এওঁলোকে উন্নতি লাভ কৰিব। এই বিশেষভাৱে উন্নতি লাভ কৰা প্ৰধান ৰাশিকেইটা হৈছে মেষ, বৃষ, মিথুন আৰু কৰ্কট ৰাশি। পুনৰবাৰ কল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এইদৰে ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।